Namaskar, Moritospin Horma. Silsarot Dibbanga Satra, Obhijitor, Eta Hopun, Azi Purnohol. Silsarot Obhijitor, E Hopun Purnokurile, Mukhyamantri, Himanta Biswa Sarma. Aha Puran Hol Silsarot Dibbanga Satra, Obhijit Gatan. Obhijit Gatanie, Pradhan Mantri Ekhon. Portrait আকিছিল এখন ছবি আকিছিল ধুনিয়া ছবি হিমন্ত বিশ্ব শর্মায়ে পত্র লিখিছিল প্রধানমন্ত্রী মোদিলৈ যে অভিজিতে আপোনাক লক কৰি সেই ছবিখন আপোনাক উপহার দিব খুজিছে প্রধানমন্ত্রী কার্যালয়ে মুখ্যমন্ত্রী গৰাকী সহ মাটি পঠিয়ালে অভিজিত আৰু অভিজিতে নিজৰ হাতেৰে সেই ছবি প্রধানমন্ত্রীক অর্পণ কৰে আৰু এই মুহূৰ্তত হে ছবি অৰ্পণ কৰা দৃশ্যটো আমি আপোনালোকক দেখাব খুজিছো এইজনে অভিজিৎ টিভিতে রোজ দেখতাম আজ লাইভ দেখা বহুত আচ্ছা লাগা অভিজিতে অভিজিৎ এগৰাকী দিব্যাঙ্গ ছাত্ৰ আৰু এইদৰে প্ৰধানমন্ত্ৰী তেওঁ নিজে অকা এখন ছবি এখন পৰ্ট্ৰেইট প্ৰধানমন্ত্ৰী গৰাকীক তেওঁ উপহাৰ দিছে Very family proud feel करेगी कि मैं PM से मिल गया। ऐसा हॉपुना सिल प्रधानमंत्री को आगे lock कोरी बोते हो। मेरे जैसे या कोई भी ऐसे बच्चे हो, उनको ये नहीं। मुख्यमंत्री हिमंत विश्व शर्मा ये हमपर के एक मंत्रिपद आग बुझाई से। दिल्ली मुख्यमंत्री को आगे ओबीसी हमपर के की कोई से अपना लगा खुनाई से। उसको दिखाना है। अमार सिल सरोर एगोरा की जुबोग असे दिबांगो। Hearing impairedness আছে। তেওঁ প্রধানমন্ত্রী ডাঙৰিয়াৰ খুব ধুনীয়া এখন পোর্ট্রেট বনাইছিল। মই বহুত দিন আগতে চিঠি এখন লিখি থৈছিল যে অভিজিৎ গটানি নামৰ দিব্যাঙ্গ এজনে আপোনাৰ ধুনীয়া ফটো এখন বনাইছে তেওঁ দিব পাৰিব নেকি। যোৱা পৰহি দিনাখন ৰাতি হঠাতে প্রধানমন্ত্রী কাৰ্যালয়ৰ পৰা ফোন আহিলে যে প্রধানমন্ত্রীয়ে পোর্ট্রেটখন লব বিচাৰিছে চাব বিচাৰিছে লগত আপুনিও আহিব। আজি নহলে আমি গধুলি আহা কথা আছিল কাৰণ আজি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰিয়াই নৈশ ভোজ দিছে বিদায় ৰাষ্ট্ৰপতিৰ সন্মানৰ্থে অহা পৰহি আমাৰ মুখ্যমন্ত্ৰীসকলৰ সম্মিলন আছে 25 তাৰিখে ৰাষ্ট্ৰপতিৰ শপত আছে গতিকে মোৰ অহাটো আজি খাটাঙে আছিল কিন্তু অভিজিৎ গোটানীৰ কাৰণে এক ৰাতি আগতে আহিলে ধুনীয়াকৈ দিলে প্রধানমন্ত্রী তেওঁ এগৰাকী দিব্যাঙ্গ যুৱক তিনি বছৰ বয়সৰ পৰা তেওঁ ছবি আঁকিছে আৰু আটাইতকৈ ডাঙৰ কথা যে স্পেচিয়েল স্কুল নহয় জেনেৰেল স্কুলত পঢ়ি তেওঁ মেট্ৰিকত 80% পাইছিলে ইয়াতে আছে আপোনালোকে কথা পাতিব পাৰে খুব ধুনীয়া ফটো আৰু এটা প্ৰশ্ন আছিল যে অৰুণাচলত দেখা গৈছে অসমৰ আৰু হেয়া আছিল মুখ্যমন্ত্রী গৰাকী মন্তব্য আৰু এইখনে ছবিখন আমি ছবিখনো আপোনালোকক দেখুৱাইছো এই মুহূৰ্তত খুব ধুনিয়া ছবি আঁকিছে প্রধানমন্ত্রী নরেন্দ্র মোদীর এখন ধুনিয়া ছবি কেবাখনো ফটো সংলগ্ন করে এখন পোর্ট্রেট আঁকিছে অতি সুন্দর ছবি আর হেঁপাহ পূরণ হল এই ছবিখন প্রধানমন্ত্রীগুলো অর্পণ করেছে তিন বছর বয়সের প্রায় ছবি আঁকিছিল আশা আসিল এটা আর সেই আশা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় পূরণ করে দেখালে শিলচরের অভিজিৎ গতানী बहुत अच्छा लगा मेरे अंदर से भावुक हो गए तब तक आई उन्होंने कहा पेंटिंग बहुत अच्छी है एक सपना पूरा हुआ पूरा हुआ मेरी फैमिली प्राउड फील करेगी कि मैं पीएम से मिल के आया मेरे जैसे या कोई भी ऐसे बच्चे हो उनको ये नहीं सोचना है कि मैं हार गया दुनिया